নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে সুনীন্দ্ৰ নেটৱৰ্কৰ ইউটিউব চেনেল। তো বন্ধুসকল, আজি মই এই ভিডিঅ'টি সেইসকল শিক্ষাৰ্থীৰ কাৰণে লৈ আনিছোঁ যিসকল শিক্ষাৰ্থীয়ে যোৱা 1-2 বছৰ আগতেই মেট্ৰিক পাছ কৰিছে, অথচ তেওঁলোকে বিভিন্ন ধৰণৰ কোচিং বা অন্যান্য কোৰ্ছ কৰাৰ কাৰণে HS অৰ্থাৎ হাই ছেকেণ্ডেৰী লেভেলত তেওঁলোকে এডমিশ্যন ল'ব পৰা নাই বা লোৱা নাছিলে, আৰু তেওঁলোকে এতিয়া ভাবিছে HS ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'ম বুলি। তো তেওঁলোকৰ কাৰণে এতিয়া প্ৰয়োজন হ'ব গেপ চাৰ্টিফিকেট, আৰু সেই গেপ চাৰ্টিফিকেট আপোনালোকে কেনেকৈ পাব, ক'ত পাব, সকলো ধৰণৰ কথা। লগতে আজি মই আপোনালোকক জনাবলৈ গৈ আছোঁ, আপোনালোকে কাষ্ট চাৰ্টিফিকেট আগতে ওলোৱা নাছিলে আৰু এতিয়া HS ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ সময়ত আপোনালোকক কাষ্ট চাৰ্টিফিকেটৰ প্ৰয়োজন হৈছে। তো 1 আৰু 2 দিনত আপোনালোকে কাষ্ট চাৰ্টিফিকেট ক'ত পাব, আৰু লগতে যি ইনকাম চাৰ্টিফিকেট অৰ্থাৎ EWS চাৰ্টিফিকেট আপোনালোকে কেনেকৈ সহজতে পাব, সকলো ধৰণৰ কথা মই আজি আপোনালোকক এই ভিডিঅ'টিত জনাবলৈ গৈ আছোঁ। তো ভিডিঅ'টি হ'ব খুব ইনফৰ্মেটিভ, ভিডিঅ'টি শেষলৈকে চাব, আৰু যদি ভিডিঅ'টি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যাব বুলি আশা ৰাখিলোঁ। তো বলক আজি মূল ভিডিঅ'টিলৈ আমি আগবাঢ়ো। তো বন্ধুসকল, আমি পোনপ্ৰথমে জানি লওঁ কাষ্ট চাৰ্টিফিকেট আপোনালোকে 1 আৰু 2 দিনত সহজতে ক'ত পাব। তো বন্ধুসকল, মই আপোনালোকক জনাই দিওঁ, আপোনালোকে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিবৰ কাৰণে এতিয়া আপোনালোকে অনলাইন এপ্লাই কৰিব লাগে। যিটো মিছন ভূমিপুত্ৰ বুলি অসম চৰকাৰে এটা পৰ্টেল লঞ্চ কৰিছে, আৰু এই মিছন ভূমিপুত্ৰৰ জৰিয়তে বিভিন্ন ধৰণৰ কাষ্ট অৰ্থাৎ ST, SC, OBC, MOBC সকলোকে তেওঁলোকে কাষ্ট চাৰ্টিফিকেট প্ৰভাইড কৰি আছে, আৰু তেওঁলোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব, আৰু সেইটো অকণমান দীঘলীয়া সময় লয়। সেইটো কাৰণে আপোনালোকে এতিয়া যদি এপ্লাই কৰে সেইটো আপোনালোকে কাষ্ট চাৰ্টিফিকেট পাওঁতে আপোনালোকে এডমিশ্যনৰ ডেট গুচি যাব। সেয়ে আপোনালোকে এটা কাম কৰিব পাৰে, কাষ্ট চাৰ্টিফিকেট যদি আপোনালোকক ইতিমধ্যে যদি আপোনালোকে মিছন ভূমিপত্ৰত এপ্লাই কৰিছে বা যদি কৰা নাই আপোনালোকে এপ্লাই কৰি থওক যাতে আপোনালোকে অৰিজিনেল কাষ্ট চাৰ্টিফিকেট পিছলৈ পাই যায়। কিন্তু তাৰ আগতে আপোনালোকে সদ্যহতে এডমিশ্যনটো ল'বৰ কাৰণে অৰ্থাৎ এডমিশ্যনটো আপোনালোকক কাষ্ট ক্লেইম কৰিবৰ কাৰণে কাষ্ট চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব। সেয়ে আপোনালোকে এই কাষ্ট চাৰ্টিফিকেট আপোনালোকৰ যি আপোনালোকৰ সংঘ আছে অৰ্থাৎ যদি ST হয় ট্ৰাইবেল সংঘ বা OBC হওক, OBCৰ যি এটা অৰ্গেনাইজেশ্যন আছে ঠিক তেনেধৰণে SCসকলৰ এটা অৰ্গেনাইজেশ্যন আছে, সেই সংগঠন বা অৰ্গেনাইজেশ্যন বা সংঘবিলাকৰ পৰা আপোনালোকে এটা প্ৰভিজনেল কাষ্ট চাৰ্টিফিকেট উলিয়াই ল'ব পাৰে, আৰু সেই প্ৰভিজনেল কাষ্ট চাৰ্টিফিকেটে আপোনালোকক এতিয়া বৰ্তমান এডমিশ্যনৰ সময়ত আপোনালোকক কাম দিব। কাৰণ সেই প্ৰভিজনেল চাৰ্টিফিকেট আপোনালোকে আপলোড কৰিলেই হ'ব, কাৰণ এই প্ৰভিজনেল কাষ্ট চাৰ্টিফিকেট আপলোড কৰাৰ লগে লগে আপোনাৰ কাষ্ট যিটো ক্লেইম হ'ব অৰ্থাৎ ৰিজাৰ্ভেশ্যনৰ যি ফেচিলিটি আপোনালোকে এই কাষ্ট চাৰ্টিফিকেটৰ জৰিয়তে উপভোগ কৰিব পাৰিব বা ল'ব পাৰিব। এতিয়া যি HS ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন হৈ আছে, সেই HS ফাৰ্ষ্ট ইয়াৰ যি অনলাইন দৰ্পণ পৰ্টেলত আপোনালোকে আপলোড কৰি আপোনালোকৰ ৰিজাৰ্ভেশ্যন ফেচিলিটি লাভ কৰিব পাৰে। তো এতিয়া আছিল আপোনালোকে কাষ্ট চাৰ্টিফিকেট কেনেকৈ পাব 1 আৰু 2 দিনৰ ভিতৰত, যিহেতুকে সংঘবিলাকক আপোনালোকে গ'লেই হ'ল বা এদিন দুদিনতে তেওঁলোকে প্ৰয়োজনীয় কাষ্ট চাৰ্টিফিকেট দি দিয়ে। দ্বিতীয়তে বন্ধুসকল, আমি জানি লওঁ আপোনালোকে EWS চাৰ্টিফিকেট অৰ্থাৎ EWS চাৰ্টিফিকেট আপোনালোকে কেনেকৈ পাব। তো বন্ধুসকল, আপোনালোকে সেইটোও জানে যে EWS চাৰ্টিফিকেট পাবলৈ হ'লে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব বৰ্তমান সময়ত, যিহেতুকে সকলো যি আবেদন প্ৰক্ৰিয়া সকলো অনলাইনতে হৈ আছে। EWS চাৰ্টিফিকেট পাবলৈ হ'লে আপোনালোকে অনলাইনভাৱে আবেদন কৰিব লাগিব, আৰু অনলাইনভাৱে আবেদন কৰোঁতে যদি আপোনাৰ কিছু অসুবিধা হৈছে বা অনলাইনত আপুনি যদি EWS চাৰ্টিফিকেট পাবলৈ সক্ষম হোৱা নাই বা এতিয়া পৰ্যন্ত পোৱা নাই বা এপ্লাই কৰিছে লাভ কৰা নাই, তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব পাৰে, সেইটো হৈছে আপোনালোকে ইনকাম চাৰ্টিফিকেট উলিয়াই পেলাই ইনকাম চাৰ্টিফিকেট আপোনালোকে আপলোড কৰিব পাৰে দৰ্পণ পৰ্টেলত, যাতে আপুনি EWS কেটেগৰীৰ পৰা বা EWS কেটেগৰী আপুনি ক্লেইম কৰিব পাৰে। তো আপোনালোকে এই ইনকাম চাৰ্টিফিকেট আপোনালোকে পাব চাৰ্কেল অফিচত, আপোনালোকে এপ্লাই কৰি পেলাই ইনকাম চাৰ্টিফিকেট সহজতে এদিনতে পাব, বা আপোনালোকে আপোনালোকৰ লাটৰ যি মজাদাৰ সেই মজাদাৰৰ ওচৰত গৈ আপোনালোকে ইনকাম চাৰ্টিফিকেট উলিয়াই ল'ব পাৰে, আৰু সেই ইনকাম চাৰ্টিফিকেট আপোনালোকে আপলোড কৰি দৰ্পণ পৰ্টেলত আপোনালোকে EWS কেটেগৰী ক্লেইম কৰিব পাৰে। আৰু এনেধৰণে আপোনালোকে এই দৰ্পণ পৰ্টেল তথা HS ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ কাৰণে আপোনালোকৰ EWSৰ যি চাৰ্টিফিকেট এই ইনকাম চাৰ্টিফিকেটবোৰেই আপোনালোকক কাম দিব। তৃতীয়তে বন্ধুসকল, আমি জানি লওঁ আপোনালোকে গেপ চাৰ্টিফিকেট ক'ত পাব আৰু কেনেকৈ লাভ কৰিব। তো বন্ধুসকল, আপোনালোকে যদি যোৱা 1-2 বছৰ 3 বছৰ আগতেই যদি মেট্ৰিক পাছ কৰিছে আৰু এতিয়া দৰ্পণ পৰ্টেলত HS ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'ম বুলি ভাবি আছে, আপোনালোকে জানে যে এতিয়া গেপ চাৰ্টিফিকেট আপোনালোকে আপলোড কৰাটো বাঞ্ছনীয় হ'ব। তো এই গেপ চাৰ্টিফিকেট আপোনালোকে লাষ্ট যি ইনষ্টিটিউশ্যন অৰ্থাৎ আপোনালোকে লাষ্ট য'ত পঢ়িছে সেই
আপোনাৰ যি বিদ্যালয় বা যি কলেজ আছে বা যি ইনষ্টিটিউচন আছে সেই ইনষ্টিটিউচনখনত আপোনালোকে গেপ চাৰ্টিফিকেট লাভ কৰিব। আৰু যদি আপুনি দুই আৰু এক দুই তিনি বছৰৰ ভিতৰত হয় তেতিয়াহ'লে এই লাষ্ট পঢ়ি অহা ইনষ্টিটিউচনখনত আপোনালোকে গেপ চাৰ্টিফিকেট উলিয়াই হেড অফ ইনষ্টিটিউচন অৰ্থাৎ হেডমাষ্টাৰৰ পৰা বা হেড টিচাৰৰ পৰা আপোনালোকে গেপ চাৰ্টিফিকেটটো লৈ সেই গেপ চাৰ্টিফিকেটটো আপোনালোকে দৰ্পণ পৰ্টেলত আপলোড কৰিলে আপোনালোকৰ কাম হ'ব। কিন্তু আপোনাৰ যদি তিনি বছৰতকৈ অধিক হৈছে তেতিয়াহ'লে আপুনি গেপ চাৰ্টিফিকেট সেই গেপ চাৰ্টিফিকেট উলিয়ালে নহ'ব। আপোনালোকে সেই গেপ চাৰ্টিফিকেটৰ লগতে আৰু প্ৰয়োজন হ'ব আপোনালোকৰ এফিডেফিট এটা, অৰ্থাৎ আপোনালোকে কোৰ্টত গৈ এটা এফিডেফিট কৰিব লাগিব যে আপুনি এফিডেভিট কৰিব লাগিব যে আপুনি যোৱা তিনি বছৰ বা চাৰি বছৰ আপুনি এইটো কামত লিপ্ত আছিল যাৰ কাৰণে আপুনি এইচ এছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'ব পৰা নাই, বা আপোনাৰ বেমাৰ আছিল বা আপুনি ইনজুৰ্ড আছিল যাৰ কাৰণে আপুনি এইচ এছ ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন ল'ব পৰা নাই আৰু এতিয়া আপুনি এইচ এছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'ম বুলি ভাবিছে। সকলো ধৰণৰ মেডিকেল ৰিপৰ্ট হওক, যদি মেডিকেল ৰিজনত হয় মেডিকেল ৰিপৰ্ট দেখুৱাই আপুনি এফিডেভিট এটা কৰিব, বা আপোনাৰ যদি অন্য কিবা ৰিজন থাকে সেই ৰিজনৰ লগত ৰিলেটেড থকা আপুনি এটা প্ৰুফ দি পেলাই আপুনি এফিডেভিট এটা কৰি ল'ব, লগতে গেপ চাৰ্টিফিকেট উলিয়াব। সেই এনেধৰণে যেতিয়া আপুনি দৰ্পণ পৰ্টেলত এইচ এছ ফাৰ্ষ্ট ইয়াৰ অনলাইন এপ্লাই কৰিব সেই গেপ চাৰ্টিফিকেট আৰু এফিডেভিট কম্বাইন কৰি এটা পি ডি এফ বনাই আপোনালোকে আপলোড কৰিব পাৰে। আৰু আপলোড কৰাৰ লগে লগে আপোনালোকৰ যি গেপ চাৰ্টিফিকেটৰ কাম সেই গেপ চাৰ্টিফিকেটৰ কাম এই দুইটা কাগজে কাম কৰিব, য'ত আপুনি এডমিশ্যনটো আপোনাৰ চিকিউৰ হ'ব বা আপোনাৰ এডমিশ্যনটো বা আপোনালোকে এপ্লিকেশ্যনটো দৰ্পণ পৰ্টেলত একচেপ্ট হ'ব। তো বন্ধুসকল, এনেধৰণে আপোনালোকে গেপ চাৰ্টিফিকেট, ই ডাব্লিউ এছ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট সহজতে এইকেইদিনৰ ভিতৰতে আপোনালোকে লাভ কৰিব পাৰিব। আৰু এই ভিডিঅ'টি যিসকল শিক্ষাৰ্থীয়ে এনেধৰণৰ সমস্যাত ভুগি আছে সেইসকল শিক্ষাৰ্থীলৈ আপোনালোকে এই ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব বুলি মই আশা ৰাখিলোঁ। আৰু এই ভিডিঅ'টি যদি আপোনাকো সঁচাকৈ উপকৃত কৰিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ। ধন্যবাদ, জয় আহোম।